হেল্ল' ষ্টুডেণ্টছ মই মৃণাল ভাগৱতী বাপুজী হাইস্কুল অভয়পুৰীৰ সহকাৰী শিক্ষক এই ভিডিঅ'টো মই ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰিছোঁ ইয়াত মই তোমালোকৰ গণিতৰ পাঠ্যপুথিৰ অনুশীলনী টু পইণ্ট থ্ৰীৰ দুটা অংক দেখুৱাই দিম তেতিয়াহ'লে আহা আমি আৰম্ভ কৰোঁ এতিয়া তোমালোকে দুই নম্বৰ প্ৰশ্নটোলৈকে মন কৰা দুই নম্বৰ প্ৰশ্নটোত কি দিয়া আছে দ্বিতীয় বহুপত্ৰক প্ৰথম বহুপত্ৰৰে হৰণ কৰি প্ৰথম বহুপত্ৰ দ্বিতীয় বহুপত্ৰৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা এতিয়া দুটা বহুপত্ৰ দিয়া আছে টু ৰোমান ওৱান টু চোৱা তাতে আমি দ্বিতীয় বহু প্ৰথম বহু পথটোৰে দ্বিতীয় বহু পদটোক আমি হৰণ কৰিব লাগে আৰু তাৰপিছত আমি ক'ব লাগে যে প্ৰথম বহু পথটো দ্বিতীয় বহু পথটোৰ উৎপাদক হয় নে নাই তেতিয়াহ'লে আমি এই অংকটো কেনেকৈ কৰিম এই অংকটো কৰিবলৈ প্ৰথমে মই হাইলাইটাৰ এটা লৈ লওঁ তোমালোকক দেখুৱাই দিব সুবিধা হ'ব এতিয়া চোৱা আমাৰ প্ৰথম বহু পদ হৈছে এইটো আৰু দ্বিতীয় বহু পথটো এইটো এইটো বক্সৰ ভিতৰত দেখি লৈছো আৰু দ্বিতীয় প্ৰথম বহু পথটো আমি বাহিৰত লৈছো এতিয়া প্ৰথম বহু পদ দ্বিতীয় বহু পদটোক যেতিয়া প্ৰথম বহু পথটোৰে আমি এতিয়া হৰণ কৰিম তেতিয়া বক্সৰ ভিতৰত থকা বহু পদটোৰ প্ৰথম পদটো কি চোৱা টু টি টু ডি পাৱাৰ ফ'ৰ আৰু বাহিৰত থকা বহু পথটোৰ প্ৰথম পথটো হৈছে টি স্কুৱেৰ এই কামখিনি ৰাফ ৱৰ্ক হিচাপে তোমালোকে কৰি লোৱা টু টি টু টি পোৱাৰ ফ'ৰক টি স্কুৱেৰে অৰ্থাৎ বক্সৰ ভিতৰত থকা বহু পথটোৰ প্ৰথম পদক বক্সৰ বাহিৰত থকা বহু পথটোৰ প্ৰথম পথটোৰে হৰণ কৰা তেতিয়া আমি কি পাওঁ টু টি স্কুৱেৰ এতিয়া টু টি স্কুৱেৰ আৰু কিমানেৰে হলন কৰি আছো এইখিনিৰে টি স্কুৱেৰ মাইনাছ থ্ৰী এইটো পূৰণ কৰিব লাগিব এই যে টু টি স্কুৱেৰ আছে এইটো টু টি স্কুৱেৰ আৰু টি স্কুৱেৰ মাইনাছ থ্ৰী সেই দুটা আমি পূৰণ কৰিম পূৰণ কৰি এইখিনি পাই গলো যিখিনি যি পালোঁ সেইটো আমি তলত লিখিছো এতিয়া চিনবিলাক সলনি হ'ব প্লাছবিলাক মাইনাছ হ'ব এইটো চোৱা মাইনাছ কৰি দিছো ইয়াতে আৰু ইয়াতে মাইনাছ টু প্লাছ হৈছে তাৰপিছত আমাৰ এই দুটা কেনচেল হৈ গ'ল টু টি ডি টু পাৱাৰ ফ'ৰ মাইনাছ টু টি টি টু টি টু ডি পাৱাৰ ফ'ৰ সেইটো কেনচেল হৈ গ'ল তাৰপিছত থ্ৰী টি কিউব তাৰ লগত মিলা একো নাই লাইট টাৰ্ম একো নাই গতিকে সেইটো যেনেকৈ আছে সেনেকৈ আমাৰ আহি গ'ল তাৰপিছত মাইনাছ টু টি স্কুৱেৰ আৰু ছিক্স টি স্কুৱাৰ আগতে মাইনাছ আছিল এতিয়া মন কৰা এতিয়া কিন্তু প্লাছ ছিক্স টি স্কুৱাৰ বা ছিক্স টি স্কুৱাৰ হৈছে দুটা লগ লগালে কিমান হ'ব এইটো তাৰপিছত মাইনাছ নাইন টি সেইটো এজ ইট ইজ থাকিব আৰু মাইনাছ টুৱেলভ এইটো এজ ইট ইজ থাকিব এইবাৰ আমাৰ যিটো প্ৰথম পদ আছে প্ৰথম পদটো কিন্তু ইয়াক এইটোৰে শৰণ কৰিব লাগিব চোৱা ইয়াতে আমি ৰাফ ৱৰ্ক এইখিনি কৰি লৈছোঁ এইটোক এইটোৰে শৰণ কৰিছোঁ এইটো থ্ৰী টি পাইছোঁ ইয়াতে আমি থ্ৰী টিটো সেইমতে লিখিব লাগিব আগতেও আমি টু টি স্কুৱেৰ পাওঁতে টু টি স্কুৱেৰ ওপৰত লিখি লৈছোঁ এইবাৰ এইটো আৰু এইখিনি পূৰণ কৰিব লাগিব সেই কামখিনি আমি ইয়াতে কৰিছোঁ কৰি পিনে কিমান পালোঁ এইখিনি পাইছোঁ এইখিনি এতিয়া তলত লিখিছোঁ চিনবিলাক সলনি হৈছে প্লাছ টু মাইনাছ এইটো হৈছে তাৰপিছত যোগ বিয়োগ কৰাৰ ফলত আমি কি পালোঁ এইখিনি পাই গ'লো এইবাৰ আকৌ ইয়াৰে প্ৰথম পথটো কি ফ'ৰ টি স্কুৱেৰ এতিয়া এই ফ'ৰ টি স্কুৱেৰক আমি হৰণ কৰিব লাগিব এইটোৰে টি স্কুৱেৰে সেই কামখিনি ইয়াতে কৰিছোঁ ফ'ৰ টি স্কুৱেৰ ডিভাইডেড বাই টি স্কুৱেৰ কিমান হ'ব ফ'ৰ হ'ব আৰু এই ফ'ৰটো আমি ওপৰত লিখিছোঁ তাৰপিছত নেক্সট ষ্টেপত এই ফ'ৰ আৰু আমাৰ যিখিনি এইখিনি আছে এইটো পূৰণ কৰিব লাগিব এইটো পূৰণ কৰিব লাগিব পূৰণ কৰি পিনে এইখিনি পাই গ'লো ফ'ৰ টি স্কুৱাৰ মাইনা এইটো আমি তলত লিখি লৈছো চিনবিলাক আগৰ দৰে সলনি হ'ব তেতিয়া উম ফ'ৰ টি স্কুৱাৰ মাইনাছ ফ'ৰ টি স্কুৱাৰ কেঞ্চেল হৈ গ'ল মাইনাছ টুৱেলভ প্লাছ টুৱেলভ কেঞ্চেল হৈ গ'ল হৈ পিনে আমি কিমান পালো জিৰ' পালোঁ গতিকে জিৰ' যে পালো এই জিৰ'টো কি হয় আমাৰ ভাগ শেষ হয় যিহেতু ভাগ শেষ জিৰ' পালো গতিকে আমি কি কব পাৰো যে প্ৰথম বহুপত্ৰ দ্বিতীয় বহু পত্ৰৰ উৎপাদক হয় শূন্য পালে উৎপাদক হব শূন্য নাপালে উৎপাদক নহব সেইখিনিয়ে কথা গতিকে আমাৰ এই অংকটো হৈ গল তাৰপিছত নেক্সটটো আমি চাবলৈ যাওঁ এতিয়া নেক্সট আমি টুৰ থ্ৰী টো চাম ইয়াতো তোমাৰ আগৰ দৰে কৰিম আমি মই লৈছো ইয়াতে চোৱা বক্সৰ ভিতৰত এই দ্বিতীয় বহু পথটো লিখিছো আৰু বক্সৰ বাহিৰত প্ৰথম বহু পথটো লিখিছো দ্বিতীয় বহু পথটো অৰ্থাৎ বক্সৰ ভিতৰত থকা বহু পথটোৰ প্ৰথম পথটো হৈছে এইটো আৰু বক্সৰ বাহিৰত থকা বহু পথটোৰ অৰ্থাৎ যিটো বহু পদেৰে আমি শৰণ কৰি আছোঁ তাৰ প্ৰথম পথ হৈছে এক্স কিউব সেইটো শৰণ কৰোঁতে এক্স স্কুৱেৰ পালোঁ এই এক্স স্কোৱাৰটো ওপৰত ৰাখি লিখিছোঁ এইবাৰ এই এক্স স্কুৱাৰ আৰু এইটো পূৰণ কৰিব লাগিব এই পূৰণখিনি ইয়াতে আমি কৰি চাইছোঁ পূৰণখিনি কৰি পিনে এইখিনি পালোঁ যি পালোঁ সেইটো আমি তলত লিখি লৈছোঁ চিনবিলাক আগৰ দৰে সলনি হৈছে তাৰপিছত যোগ বিয়োগ কৰাৰ পিছত এইখিনি পালোঁ এতিয়া ইয়াৰে প্ৰথম পথ কিমান মাইনাছ এক্স কিউব এতিয়া এইটো মাইনাছ এক্স কিউব মাইনাছ এক্স কিউব এই এক্স কিউবেৰে আমি হৰণ কৰিম তেতিয়া কিমান পাওঁ মাইনাছ ওৱান আৰু এই মাইনাছ ওৱানটো তোমালোকে ওপৰত লিখি দিব লাগিব এইবাৰ আকৌ এই মাইনাছ ওৱান এই মাইনাছ ওৱান যে আছে এই মাইনাছ ওৱান আৰু এইখিনি পূৰণ কৰিব লাগিব সেই কামখিনি আমি ইয়াতে কৰি চাইছো পূৰণ কৰাৰ পিছত আমি কি পাইছো এইখিনি পাইছো এইখিনি তোমালোকে তলত এনেকে ধুনীয়াকে লিখিব লাগিব তাৰপিছত চিন বিলাক আগৰ দৰে সলনি হব তাৰ পিছত আমি হৰণ কৰাৰ পিছত কিমান পাই যাম টু পাই যাম যোগ বিয়োগ কৰাৰ পিছত আমি টু পাই যাম অৰ্থাৎ এতিয়া টুকতো আৰু এইখিনিৰে হৰণ কৰিব নোৱাৰি হয়নে ইয়াত এক্স কিউব আছে এক্সৰ পাৱাৰ থ্ৰী আছে আৰু এইটো আমি উম ধ্ৰুৱক পদ এটা পাই গলো গতিকে টুক আমি হৰণ কৰিব নোৱাৰিম অৰ্থাৎ টুটো হৈছে আমাৰ কি ভাগ শেষ তাৰমানে এই ক্ষেত্ৰত আমি ভাগ শেষ কি নাপালো শূন্য নাপালো যিহেতু ভাগ শেষ শূন্য নাপালো গতিকে আমি কি ক'ব পাৰোঁ যে প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ উৎপাদক নহয় গতিকে আমাৰ অংকটো এনেকে কৰিলে হৈ যাব গতিকে তোমালোকে মনত ৰাখিবা যদি ভাগ শেষ শূন্য পোৱা তেতিয়া উৎপাদক হব আৰু যদি ভাগ শেষ শূন্য নোপোৱা তেতিয়া উৎপাদক নহ'ব আহ মোৰ এই ভিডিঅ'টো চোৱাৰ বাবে তোমালোক আটাইলৈকে ধন্যবাদ জনাই মোৰ ভিডিঅ' মই ইয়াতে সামৰিছোঁ